উদারতার প্রকার বিশাল আকাশ সিকিমিকি সিকিমিকি তৰাৰ মেলা মৰমৰ সঘন মেলা উমাল উমাল মোৰ আইৰ কোলা যত চব সৰহৰ অমিয়া খনা উমাল উমাল মোৰ আইৰ কোলা যত চব সৰহৰ অমিয়া খনা ভিন্ন নবৰ সমাহাৰ মোৰ আই নানা ৰূপ ৰঙে জিলিকা সতেজ সতেজ সজল সজল যেন প্ৰশান্তিৰ আকুল আছে আপোন পৰৰ বিভেদ নাকি মই তই কি কিহত নিবিচাৰি আহা আহা হ আইৰ বাবে আমিয়েই আমি জিৰণি লোৱা যুঁজিবলে প্ৰেৰণা পোৱা জীৱনৰ বাট জ্যোতিৰ প্ৰভাত চোৱা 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 দৰদী শোভা আইৰ মুখনি চোৱা আইৰ মুখনি চোৱা চব সৰহৰ অমিয়া খনা যত চব সৰহৰ অমিয়া খনা ধন্যবাদ গৌৰী চন্দ্ৰনাথ তোমাক আমি অশেষ ধন্যবাদ জনাইছোঁ অসম সংগ্ৰহৰ তৰফৰ পৰা তোমাক এই মঞ্চতে থাকিবলৈ জনাইছোঁ তুমি আজি তোমাৰ যি নৃত্যৰে অসম ৰহৰৰ বিশেষ আয়োজন অৰ্থাৎ পৰিচালনাত এটি প্ৰস্তুত কৰা হৈছিল আই অসম ৰহৰৰ পৰিচালনাত নিৰ্মিত এটি আই গীতত আজি নৃত্য পৰিৱেশন কৰাৰ বাবে আমাক তোমাৰ বিভিন্ন নৃত্যৰে আপ্লুত কৰাৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আপোনাৰ তৰফৰ পৰা আৰু তাই কিবা এখন ফুলাম দিব লাগে তোমাক কমলা জনাব ওলাইছোঁ তোমাক কমলা জনাব সংগ্ৰহৰ তৰফৰ পৰা জ্যোতিকা পাতেৰে এখন ফুলাম বিহুৱানে কমলা জনাবলৈ জনাইছোঁ গৌৰী চন্দ্ৰনাথকে কমলা জনাব অসংগ্ৰহৰ কথা জ্যোতিকা পাতেৰে আৰু এখন নামপত্ৰৰে তেওঁৰ সময় প্ৰতিদান হিচাপে সংগ্ৰহৰ প্ৰদান কৰিব ওলাইছে